গাইজ কি খবর আপোনালোকৰ মোৰ নাম সাহিল আৰু আপোনালোকে চাই আছে অল আপডেটৰ অন্য এটি ব্লগত চ' গাইজ আজি যিহেতু এটা বিশেষ ঠাইলৈ গৈছোঁ ঠাইডোখৰ আচলতে এটা আৰ্কিঅলজিকেল চাইট হয় আৰু সকলোৱে জানে যে বাবা থান গোলাঘাটৰ আৰু আমি তালৈ আজি যাম আৰু এটা নৰ্থ ইষ্টৰ এফ চিৰ বিশেষ নিউজ এটা দিব আছে যে এটা নতুন খেলুৱৈ আকৌ আহিব ডিফেণ্ডাৰ হয় মই আপোনালোকক কৈছিলোঁ যে ডিফেণ্ডাৰ আহিব বুলি এছিয়াৰ চ' ভিতৰত চাই থাকিব স্কিপ নকৰি তে বলক আমি লগ পাইছোঁ চিধা এতিয়া ৰাস্তাত মনে প্ৰাণে তোমাকে বিচাৰো ইয়াৰ কোনো তোমাকে ৰাখিছো প্ৰতি দুখতে তোমাকে ভাবো মায়াৰ জোৱাৰ তুলি গলা মনে তো গাইস এতিয়া পাইছোহি বৰপথাৰ অলপ পাৰ হৈছোঁ আৰু গতিকে অলপ বাকী আছে আমাৰ ডেষ্টিনেশ্যনলৈ আৰু আমাৰ কেমেৰামেন আমাৰ ইমান হাছেন ডাঙৰীয়া আহিছে আজি বহুত দিনৰ মূৰত আৰু গতিকে বহুত ভাল লাগিছে জেগা এতিয়া মই ইয়াত আহি ৰৈছোঁ কাৰণ অলপমান কিছু কথা ক'ব আছে আপোনালোকক আৰু অলপ ৰ'ব চ' গাইজ নাজানো কেনেকুৱা হৈ আছে ভিডিঅ'টো আৰু গতিকে বৰ্তমান পাইছোঁ সেই বৰপথাৰটো পাৰ হৈছোঁ আৰু ঘৰৰ পৰা ওলোৱা এতিয়া আমাৰ কমচে কম ইমান হয় কমচে কম 30 কিলোমিটাৰ পাৰ হ'ল নহয় 30 কিলোমিটাৰ হ'ব চাগে চ' 30 কিলোমিটাৰ ক্ৰছ কৰি আহিলোঁ আৰু যিহেতু 50 কিলোমিটাৰমান আছে আৰ্কিঅলজিকেল চাইট নুমলীগড়ৰ ওচৰত আচলতে বাবা থান বুলিও কয় এতিয়া তাত গ'লে গম পাম কি ধৰণৰ আচলতে মই একো ভাষা আচলতে গৈয়ে পোৱা তাত এতিয়া মোৰ লগৰ তাত আছে তাত ৰৈ আছে তাত যাম আৰু চাম দেখুৱাম আজি আৰ্কিঅলজিকেল চাইট বাবা থান দেখুৱাম আপোনালোকক প্ৰথমবাৰ চ' নাজানো ভিডিঅ'টো কেনেকুৱা হৈছে আৰু ব'লক যদি মই কৈ দিলোঁ মই ক'ত গৈ আছোঁ মই ভাবিছিলোঁ কি লুকাই ৰাখিম বুলি লেটছ গ' আৰু ये मुंह से सुपारी निकाल के बात कर रहे बाबा पोटे लोग प्रॉब्लम हो पड़े तो अपन का लगिन कर दियो और कैमरा फोकस समझ रहे हो जो है ना समझ रहे हो ना आ ही जाओ तो अपन का इग्नोर कर दियो सो इमान भाई ऐसे टाके है और बोलो मैं की कह रहा हूं that you wouldn't believe I was lost until I found that I'm invincible nobody gonna bring so guys jetike sirojan ahi palu hi aru kibare khailo jetike ghar pe khai hon asilo so let's go kibare khailo Deep in the dark down So guys jeduke ahi palu hi amar deu pahar aru baba than buli koy asole yat aru amar bhaiji jida ase so je ami opol uthi jam aru je hin drishyo apan dekhabo try korim jer history kobolo try korim kiban di kom aru jeduke ga bhul like maaf koi dibo and bolok eta ami jao yar কথা যে আমার নর্থ ইস্ট এফসিতে বিশেষ খেলুয়ে সাইন করব একটু সোনকালে আর ডিফেন্ডার সাইন করব কারণ সকলখিনি হয়ে গেল সব সেট হয়ে গেল এটা সেটা ডিফেন্ডে সাইন করি হয়তো আমার এশিয়ার পড়া আর এটি কবলে গেছিল ভাল লাগি গেল समझ रहे हो समझ रहे हो
মানে আমাৰ এইটোত বোলে এতিয়ালৈকে কোনো ধৰণৰ চৰকাৰৰ ফালে বা কোনো ধৰণৰ এতিয়ালৈকে হেৰি কৰা নাই, কিন্তু মই ইমান নাজানো যে আৰু বিষয়ে, কিন্তু তথাপিও দেখিবলৈ পাইছোঁ যে পাথৰবোৰ আচলতে দেখিবলৈ পাইছে আপোনালোকে যে য'তে ত'তে পৰি যাব, যদি আমি ধুনীয়াকৈ মোৰ কৰি যদি ৰাখে তেতিয়া আচলতে খুবেই ভাল হ'ব, বাউণ্ডেৰী ধুনীয়াকৈ যদি মানে খুবেই ভাল হ'ব, বাট দেৱী ইমান নাজানো, বাট যদি কিবা বুজি ক্ষমা কৰি দিব আৰু চাই থাকক ভিডিঅ'টো তাকেহে। এণ্ড ইয়াৰ পিছত আমি যাম ডাইৰেক্ট চিধা ঘৰ, এণ্ড আপোনালোকক চিধা ঘৰতে লগ পাম চাগে, কিন্তু তথাপিও এটা ভিডিঅ'তে চাই লওক, স্কিপ নকৰিব। মরমে আবরা হিয়ারে বাহার কতনু কবিতা লিখিছো তোমার সেউজেরে ভরা এখনি পথার চকুরে নমনি নেদেখা শিপা মরমে আবরা হিয়ারে বাহার কতনু কবি আমাৰ ভাইটি লগ পালোঁ। আচলতে ভাইটিও আচলতে ব্লগ ভিডিঅ' বনায়, নামটো কৈ দিয়া এবাৰ, আকাশ লাংমে। অ'কে, ইয়াৰ ভাইটিও আছে, চ' তাকেহে আৰু গাইজ, ভিডিঅ' চাই থাকিব, স্কিপ নকৰিব, ঠিক আছে, ছাবস্ক্রাইব কৰি দিবা, ছাবস্ক্রাইব কৰি দিবা, ঠিক আছে গাইজ, বাই বাই। আচলতে গাইজ এইটো বেলেগৰ হৈছে ন, ঠিক আছে, দেখিবলৈ পাইছে আগত বান্দৰ আছে খুব, আৰু এতিয়া যাবলৈ ভয়ো লাগিছে, কিন্তু ব'লক গাইজ, আমাৰ আগে আগে আমাৰ ভাইটি আছে, চ' তাকেহে নধৰিলে হ'ল আৰু আমাৰ। চ' গাইজ, যদিকে ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্টছ কৰি জনাই দিব, আৰু আই হোপ যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব, এণ্ড প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব যদি নতুন আহিছে। আৰু গাইজ, আই হোপ মই গম পাওঁ যে ভিডিঅ'টো ইমান ভাল নালাগিব, কাৰণ মোৰ কোৱাৰ ষ্টাইলটো আচলতে ইমান ভাল নহ'ব পাৰে, কাৰণ গম পাইছে ন, প্ৰথম ব্লগ আচ্ছা চৰি প্ৰথম ব্লগ ষ্টাৰ্ট কৰিলে আচলতে এনেকাই হয়, যদিকে আহিব লাহে লাহে সকলো আহি যাব, এণ্ড পাৰিম ট্ৰাই কৰি থাকিম আৰু আপোনালোকে ছাপোৰ্ট কৰি গৈ থাকিব। তো বাই, চি ইউ নেক্সট ভিডিঅ', জয় অসম।